ছমাহৰ ভিতৰতে কাৰ্যক্ষম হ'ব নামনি কোনহিৰি জলবিদ্যুৎ প্ৰকল্প প্ৰকল্পস্থলী পৰিদৰ্শন কৰি ঘোষণা কেন্দ্ৰীয় মন্ত্ৰী ৰাজকুমাৰ সিংহৰ ভূমিস্খলন হোৱা স্থানত নিৰ্মাণ হ'ব গাৰ্ডৱাল মদৰ বিৰুদ্ধে ৰাজহুৱাকৈ জেহাদ ঘোষণা আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ মন্ত্ৰিত্ব গলে সুৰাৰ প্ৰচলন বন্ধ কৰাৰ পোষকতা ৰাইজক মদ খোৱা বাদ দিবলৈ আহ্বান আবকাৰী মন্ত্ৰী মহানগৰীৰ কে জি এম টি হাস্পতালত চিকিৎসকক ভিডিঅ' কল কৰি নাৰ্ছে কৰে চিকিৎসা সংবাদমেল পাতি মৃত শিশুটিৰ পৰিয়ালৰ বিস্ফোৰক অভিযোগ হাস্পতাল কৰ্তৃপক্ষৰ বিৰুদ্ধে গীতানগৰ থানাত এজাহাৰ গৃহযুদ্ধ বিধ্বস্ত ম্যানমাৰৰ পৰাজয়ৰ দিশে সামৰিক শাসক জুন্তা তিনি দিনত 64 জন বাৰ্মী সেনা নিহত হোৱাৰ বিপৰীতে বন্দী 38 জন যুদ্ধ বিধ্বস্ত ম্যানমাৰত আবদ্ধ জনতাৰ হাহাকাৰময় পৰিস্থিতি পূজা অৰ্চনা কৰিও বিঘিনিৰ পৰা নিস্তাৰ নাপালে অসম ক্ৰিকেট সন্থাই ভাৰত অষ্ট্ৰেলিয়াৰ টি টুৱেণ্টি মেচৰ প্ৰাক্ষণ দিয়া বৰ্ষাপাৰাত পুনৰ ওলাল সাপ গুৱাহাটীত হোটেলৰ দুই দলৰ ক্ৰিকেটাৰ